ছাত্ৰ ছাত্ৰীসকল আজি আমি সাৰফেস কেমিষ্ট্ৰি অৰ্ডাৰ পৃষ্ঠতখন চেপ্টাৰ 2 এডজৰ্পচন আইসোটাৰ্ম বা অডিঅখন সমতাপক টপিক আলোচনা কৰিম এটা অডিঅখন সমতাপক বা এডজৰ্পচন আইসোটাৰ্ম মানে কি when the extent of adsorption here extent of adsorption x by m দ্বাৰা ৰিপ্ৰেজেন্ট কৰা যায় ইয়াৰ আমাৰ x is the amount of adsorbate যাক আমি দ্ৰৱীভূত কৰিম অৰ্থাৎ অডি শস্য and m is the mass of adsorbate অৰ্থাৎ অডিঅকৰ mass is plotted against pressure at constant temperature curve obtained is known as adsorption isotherm যেতিয়া আমাৰ উষ্ণতাটো কি ৰাখিব স্থিৰে ৰাখিব তেতিয়া অডিঅখনৰ যেটো মাত্ৰা অডিঅখকত অডি অখিত হোৱা অডিঅশৰ যেটো মাত্ৰা সেই মাত্ৰাটোৰ বিপৰীতে আমি যেতিয়া চাপৰ লেখ চিত্ৰ অঙ্কন কৰা যাব সেই অঙ্কন কৰা লেখটোক আমি বিবেচনা কৰি অডিঅখন সমতাপক হিচাপে অডিঅখন সমতাপক অৰ্থাৎ extent of adsorption is represented by x by m অৰ্থাৎ অডিঅখন সমতাপক মাত্ৰা বা অডিঅখন মাত্ৰাটো নিৰ্ণয় কৰাৰ বাবে বা ৰিপ্ৰেজেন্ট কৰাৰ বাবে ইয়াক আমাৰ x by m ৰ দ্বাৰা ৰিপ্ৰেজেন্ট কৰা যায় এতিয়া আমি বেলেগ বেলেগ কনস্ট্যান্ট টেম্পারেচাৰ এই গ্ৰাফটো অডিঅখন মাত্ৰা অৰ্থাৎ এডজৰ্পচন আইসোটাৰ্ম ভাৰ্সাস প্ৰেসাৰৰ গ্ৰাফ এটা ড্ৰ কৰা গৈছে এতিয়া আমি দেখা গৈছে with extent of pressure the x by m that means extent of adsorption gradually increases আমাৰ লাহে লাহে কি হৈ গৈছে ইনক্ৰিজ হৈ গৈছে নেক্সট এইটো টেম্পারেচাৰটো আমাৰ ইনক্ৰিজ হৈ গৈছে প্ৰেসাৰ যিমানে বাঢ়িছে x by m ৰ ভ্যালু সিমানে বাঢ়িছে গতিকে এইটো হ'ব আমাৰ এডজৰ্পচন আইসোথাৰ্ম